हेलो एवरीवन, वेलकम टू आवर चैनल क्विजिन फ्यूजन। मैं आज आपनालोकर ओसर आरो एटा नतुन रेसिपी लै आइछो। आजिर ए रेसिपी टु होइसे जहा चाउलर पायक। पायक खाय सकलुए भाल पाय आरो पायक जदि जहा चाउलेरे बनुवा होय तेंते खाबले आरो बेसी टेस्टी होय। तेंते आपनालोके साइ थाकक, मैं आजिर ए रेसिपी जहा चाउलर पायकखिनि बनाबले आरम्भ करू। এতিয়া এই পায়খিনি বনাবৰ কাৰণে মই এখিনি অকমান জহা চাউল লৈ লৈছোঁ। এই চাউলখিনি মই এঘণ্টা পানী তিয়াই ৰাখিছোঁ। চাউলখিনি পানী তিয়াই ৰাখিলে কোমল হৈ যায় আৰু পায়খিনি বনাওঁতে সময় অকমান কম লাগে। আৰু মই কিছুমান ড্ৰাই ফ্ৰুটছ লৈ লৈছোঁ। এইখিনি আলমণ্ড, কাজু আৰু কিশমিচ আৰু অকমান মই কেশৰ লৈ লৈছোঁ। আৰু মই সোৱাদ অনুসৰি অকমান চেনি লৈ লৈছোঁ। আৰু আমাক লাগিব অকমান ইলাইচি পাউডাৰ। এতিয়া মই এখন কেৰাহী লৈ লৈছোঁ। কেৰাহীত এইখিনি মই এচামুচ ঘি দি দিছোঁ। এই ঘিখিনি গৰম হৈছে। এতিয়া মই এই ড্ৰাই ফ্ৰুটছখিনি ইয়াতে অকণমান সময় ভাজি লওঁ। প্ৰথমতে মই কাজু আৰু আলমণ্ডকেইটা ভাজি লৈছোঁ। কিচমিচখিনি মই অকণমান পাছত দিম, কাৰণ কিচমিচখিনি বহুত সোনকালে ভজা হৈ যায়। এতিয়া মোৰ এই কাজু আৰু আলমণ্ডখিনি অকণমান সময় ভাজি লোৱা হৈ গৈছে। এতিয়া মই কিচমিচকেইটা দি দিছোঁ। এতিয়া মই আৰু অকণমান সময় গোটেইখিনিকে ভাজি লওঁ। এই গোটেই ড্ৰাই ফ্ৰুটছখিনি এতিয়া মোৰ ভাজি লোৱা হৈ গৈছে। এইখিনি এতিয়া উলিয়াই থওঁ। এতিয়া কেৰাহীত মই এইখিনি গাখীৰ দি দিছোঁ। এই গাখীৰখিনি উতল অহালৈকে মই গৰম কৰি লওঁ। এয়া চাওক, এই গাখীৰখিনি উতল আহিছে। এতিয়া মই ইয়াতে চাউলখিনি দি দিছোঁ। এতিয়া মই ভালকৈ লৰাই দিওঁ। এতিয়া মই ইয়াতে তেজপাত দি দিছোঁ আৰু অকণমান কেশৰ দি দিছোঁ। এতিয়া এইখিনি এবাৰ ভালকৈ লৰাই দিওঁ। এতিয়া মই গেছৰ ফ্লেমটো ল' ৰাখিছোঁ। ল' ফ্লেমতে এই চাউলখিনি গলি যোৱালৈকে সিজাই ল'ব লাগিব। এই পায়কখিনি মাজে মাজে এনেদৰে লৰাই থাকিব লাগিব। চাব লাগিব যাতে কেৰাহীৰ তলিখনত এই পায়কখিনি লাগি নাযায়। কেৰাহীৰ তলিখনত এই পায়কখিনি লাগি গ'লে জ্বলি যাব পাৰে। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি অকণমান চেনি দি দিছোঁ। এতিয়া ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াতে ফ্ৰাই কৰি ৰখা ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ। এইখিনিকো এতিয়া ভালকৈ এবাৰ মিক্স কৰি দিওঁ। এতিয়া মই ইয়াতে অকণমান ইলাইচি পাউডাৰ দি দিছোঁ। এতিয়া ভালকৈ আকৌ মিক্স কৰি দিওঁ। এতিয়া আমাৰ এই পায়কখিনি ৰেডি। এই পায়কখিনি দেখাত এতিয়া বহুত পাতল যেন লাগিছে, কিন্তু ঠাণ্ডা হোৱাৰ পাছত এই পায়কখিনি বহুত ডাঠ হৈ যাব। সেইকাৰণে ইমানখিনিতে গেছটো অফ কৰি দিব লাগে। এতিয়া এই পায়কখিনি মই ছাৰ্ভ কৰি লওঁ। এয়া চাওক, জহা চাউলৰ পায়স। এই চাউলখিনি বহুত ধুনীয়াকৈ গলি গৈছে। পায়স বনাওঁতে চাউলখিনি এনেদৰে ভালকৈ গলি যাব লাগে, তেতিয়া পায়সখিনি খাবলৈ বহুত টেষ্টি হয়। এয়া চাওক, এই পায়সখিনি এতিয়া ছাৰ্ভ কৰি লোৱা হৈ গৈছে। এই পায়সখিনি এতিয়া অকণমান সময় ঠাণ্ডা কৰি এঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি থ'ম।
পায়সখিনি মই এঘণ্টা সময় ফ্রিজত রাখি ঠাণ্ডা করে লৈছো। এতিয়া ঠাণ্ডা হওয়ার পাছত এই পায়সখিনি কেনেকুৱা হৈছে মই আপোনালোকক দেখুৱাই দিছো। এয়া চাওক, এই পায়সখিনি ঠাণ্ডা হওয়ার পাছত বহুত ডাঠ হৈ গৈছে আৰু এই পায়সখিনি খাবলৈও খুবেই টেস্টি হৈছে। মোৰ আজিৰ এই পায়সৰ ৰেচিপিৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, মোৰ এই চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে মোৰ আহিব লগা প্ৰত্যেকটো নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। থেংকছ ফৰ ৱাচিং।